তেওঁলোকে প্ৰথমতে কৈ আছিল যে বৰফ পাম স্ন' পাম কিন্তু এতিয়া আকৌ শুনিলোঁ যে নাই বোলে আৰু মানে যিহেতু আমি এটা পেকেজত আহিছিলোঁ গতিকে আমাৰ লগত ভালেখিনি মানে বাঁহ হৈছে ব্ৰেকফাষ্ট কৰি আছোঁ মেগী ৱেলকাম বেক টু চেনেল এভৰিৱান মই যোনে আপোনালোকক আকৌ আমাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ মেগীটো জ্বলাটো বেছিকৈ দি দিলে অলপ জ্বলা লাগিল কাটি গাই গ'লোঁ আৰু আজি আমাৰ ছিকিমত ছেকেণ্ড ডে হয় আৰু আজি ইয়াৰ পৰা যাম লাচুঙলৈ এক্সাইটেড হৈ আছোঁ যিহেতু ফাৰ্ষ্ট টাইমৰ কাৰণে স্ন' দেখা পাম আজি লাইফত আৰু প্ৰায় গোটেইকেইজনে ফাৰ্ষ্ট টাইমৰ কাৰণে স্ন' দেখা পাম 10:08 বাজিছে ৰাতিপুৱা আৰু এতিয়া ইয়াৰ পৰা আমি যাম লাচুং ষ্টেণ্ডলৈ গাড়ী অলৰেডি ৰেডি হৈ আছে আমি লাচুং ষ্টেণ্ডলৈ যাম আৰু তাৰ পৰা আমাৰ আজি জাৰ্ণিটো ষ্টাৰ্ট হ'ব দিম আৰু গেংটকৰ এই ৰুমটো আমি চেক আউট কৰিলোঁ আৰু আমাৰ যিখিনি বস্তু এইখিনি বস্তু ইয়াতে থাকিব তেওঁলোকে ষ্ট'ৰুমত ৰাখি থৈ দিব আৰু আমি লগত যিখিনি দৰকাৰী বস্তু একদম যেনেকৈ ধৰক গৰম কাপোৰ হওক মেডিচিনছ কিছুমানক সেইখিনিয়ে আমি লৈছোঁ যিহেতু বহুত বেছি ওপৰত যাম ইমান বেছি অদৰকাৰী বস্তু আমি লগত লৈ নাযাওঁ এতিয়া আমি গোটেইকেইজন ৰেডি হ'লোঁ ৰেডি নে গাইজ এটা বেগ ফুল কৰি লৈছোঁ অকল চিপছ আৰু চকলেট এদি কাৰণ ওপৰত গৈ পেলাই বা তেনেকুৱা বস্তু কিবা বিচাৰি লওঁ পাওঁ নে নাপাওঁ নাজানো গতিকে ইয়াতে ফুল কৰি লৈছোঁ আৰু কপিলাৰ হাতত আইচক্ৰীম ইমান ঠাণ্ডা জোচ খাওক তাৰপিছত বেমাৰ হ'লে আমি নাজানো ভাই আমি কিন্তু ঘূৰাটো ঘূৰিম তুমি নম্বৰ থাকিবা আৰে গাড়ীখন কেনেকৈ পাৰ্ক কৰিছে এইবোৰ জাগাই নাই দেখোন মানে নেক্সট লেভেল পাৰ্কিং মানে ইয়াতে গম নাপাওঁ আৰু এইটো এটা এইখন এখন মানে পাৰ্কিংকেইটা ক'ত কেনেকৈ পাৰ্ক কৰে নাজানো আৰু যদিও আমাৰ কাৰণে পচিবল নহয় মানে আহি পালোহি লাচুং ষ্টেণ্ড আৰু এতিয়া আমি আমাৰ গাড়ীখন বিচাৰি আছোঁ আগতে গাড়ীখন চাব লাগিব গাড়ীত উঠিব লাগিব আৰু খুব বেছি টুৰিষ্টৰ ভিৰ যিহেতু এইটো পিক ছিজন হয় মাৰ্চ আৰু এপ্ৰিল গতিকে আগতে আমি গাড়ীখন বিচাৰি লওঁ আৰু গাড়ীত উঠি লওঁ একদম মাজৰ ছিট লৈ লৈছোঁ আমি চাৰিটাই আৰু আমি আশা কৰি আছোঁ যে বাকী যোনকেইটা মানে বাকী ছটা মানুহ বহুত ইণ্টাৰেষ্টিং পাওঁ যোনে মানে আমাৰ লগত একদম মিলি জুলি এনেকুৱা ফূৰ্তি ফাৰ্তা কৰি যাব পাৰে তো বলক আমাৰ লগত বৰফ চাবলৈ আমাৰ লাচুঙৰ জাৰ্ণি জাষ্ট ষ্টাৰ্ট হ'ল ইয়াৰ পৰা আপোনাৰ এৰাউণ্ড 123 কিলোমিটাৰ্ছ হয় আৰু যিটো আপোনাৰ 9000 ফিট ওপৰত বাকী চাৰিজনটো আমাৰ চিনাকিয়ে গোটেইকেইজন লগৰে আৰু পাঁচজন নতুন মানুহ আমাৰ কিন্তু একো নাই আগুৱাই যিমান আগুৱাই থাকিম চিনাকি হৈ গৈ থাকিম আমিতো বাৰু ব্ৰেকফাষ্ট কৰিয়ে আহিছোঁ কিন্তু এতিয়া গাড়ীক একেলগে ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ গোটেইখিনি কৰাই লৈছে তাকো দুদিনৰ কাৰণে কাৰণ দুদিনৰ কাৰণে ওপৰত হয়তো পেট্ৰল পাম্প তেনেকুৱা একো পোৱা নাযাব গতিকে দুদিনৰ কাৰণে ভালকৈ খুৱাই লৈছে যাতে দুদিন আমাক পূৰা ঘূৰাব পাৰে ছাৰ্ভিচ দিব পাৰে একদিন মহাবত ওঢ় কর একদিন গলি কে মোড় পর তেরি হথেলি পর লিখো মেরা নাম তেরে নাম পর ফির তু তকল্লুফ ছোড় কর ফির তু ঝুকা কর গে নজর রখনা মেরে কাঁধে পে সর জিন্দে একা বেকা পাহাৰৰ ধুনীয়া ৰাস্তাৰে আমি আগুৱাই আছোঁ আৰু ছাইডত ইমান ধুনীয়া ধুনীয়া পাইন গছবোৰ খুব বঢ়িয়া লাগিছে আৰু কিমানখন পাহাৰ এৰি থৈ আহিলোঁ হিচাপ নাই এবাৰ ইখন পাহাৰ আকৌ তাৰ নেক্সট ইখন পাহাৰ আকৌ ওপৰত গৈ পেলাই দেখোঁ যে আমি যোনখন পাহাৰ অলপ আগত আছিলোঁ ইখন বহুত তলত থাকি গ'ল গতিকে খুব বঢ়িয়া লাগিছে আৰু লাহে লাহে ঠাণ্ডাটো অলপ বাঢ়ি আহিছে আৰু কমলতে কৈ আছে যে সিহঁতৰ বোলে কাণকেইখনো লাহে লাহে বন্ধ হৈ আহিছে গতিকে নাজানো আৰু ওপৰত গৈ কেনেকুৱা হয় ছেভেন ছিষ্টাৰ্ছ ৱাটাৰফল চাবলৈ গৈ আছোঁ যিটো ছিকিমত আছে মানে আমাৰ মেঘালয়ত থকাটো নহয় বাৰু আৰু এইবোৰ চাওক তাৰে যাম ট্ৰেফিক জাম মানে গাড়ীবোৰ ইয়াতে একচুৱেলি পাৰ্কিং কৰা হৈছে আৰু ছিকিমৰ মোৰ ট্ৰান্সপৰ্ট ছিষ্টেমটো মানে ট্ৰেফিক ছিষ্টেমটো খুব বেছি ভাল লাগিছে কিয়নো মানে আপোনাৰ খুব ছিষ্টেমেটিক হয় বস্তুবোৰ আমাৰ অসমৰ নিচিনা নহয় খুব ছিষ্টেমেটিক হয় গতিকে ভাল লাগিছে আৰু ট্ৰেফিক জাম ইমান বেছি নহয় কাৰণ যিহেতু ধৰক ছিকিমখন গোটেই টুৰিজিমৰ ওপৰতে ডিপেণ্ডেণ্ট হয় তেওঁলোকৰ কাৰণ বছৰি 15 লাখৰ ওপৰত ইয়াতে মানুহ আহে আৰু তাৰে 1.5 লাখমান ফৰেনাৰ টুৰিষ্ট আহে সেইকাৰণে গাড়ী খুব বেছি চলে তাৰপিছতো কিন্তু ইমানেই বেছি ছিষ্টেমেটিক ট্ৰেফিক জাম বেছি নহয় ইয়াতে লাচুঙলৈ গৈ থাকোঁতে আমি বাটত যিটো আমাৰ প্ৰথম টুৰিষ্ট স্পট সেইটো হ'ল ছেভেন ছিষ্টাৰ্ছ ৱাটাৰফল বুলি কয় এইটো
এটো আহোঁতে দেখাবলৈ মই 2017ত আহোঁতেও দেখা পাইছিলোঁ গতিকে আজি বেছি এক্সাইটেড হৈ আছোঁ লাচুঙত গৈ পেলাই স্নো চাবলৈ সেইটো কাৰণে বেছি এক্সাইটমেণ্টটো আছে আৰু যিহেতু নাইট ষ্টে কৰিম গতিকে মানে কি ক'ব আৰু যেতিয়া ক'ৰবাত ফুৰিব আহে এনেকুৱা সৰু ল'ৰা লগত লৈ নাহিব মানে কি হয় যোৱাকালি মোবাইল এৰিলে পালে বাৰু পিছত আজি আকৌ টুপি পেলাই আহিছে চাওকচোন কি বদমাছ ল'ৰা সেইটো পলাইছে আকৌ মানে এনেকুৱা সৰু ল'ৰা চৰা লৈ পেলাই লগত নাহিব ৰাং বুলি জেগা এটাতে আহি পেলাই গাড়ীখন ৰখিছে আৰু আমি প্ৰায় নৰ্থ ছিকিম সোমাই গৈছোঁ এতিয়া সময় প্ৰায় 2 বাজি গ'ল এতিয়া আমাৰ লাঞ্চ টাইম হয় ইয়াতে আৰু আমাক যোনে লাচুঙলৈ লৈ আনিছে এজন হ'ল তেওঁ এয়া নাম কি আপোনাৰ কিষাণ কিষাণ বঢ়িয়াকৈ পেটটো ভৰাই ভাতটো খাই দিলোঁ পেটটো ভৰাই মানে কি বহুত বেছি খোৱা নাই কাৰণ যিহেতু ওপৰ উঠাৰ কথা পিছত আৰু ৰাস্তাত কিবা লগা হ'লেতো দিগদাৰ হ'ব আৰু আমাৰ ল'ৰাই ভাত তাত খাই পেলাই মজাকৈ এযোৰ চশমাও কিনিলে কমেণ্টত জনাব কেনেকুৱা লাগিছে আৰু কাৰোবাৰ যদি ভাল লাগিছে সেইটো জনাব কমেণ্টত এইফালে আমাৰ কমলো আছে ভাতটো খুবেই মজা আছিলে দেই নহয় মই ভাতটোৰ কথা কোৱা নাই মই তোমাৰ কথা কৈছোঁ কাৰোবাৰ যদি পচন্দ যদি লাগিছে ক'ব পাৰে কমেণ্টত গাড়ীখন ষ্টাৰ্ট নোহোৱা হৈছিল গতিকে অলপ খেলি দিলোঁ আৰু এনেও বজ্ৰাং বুলি ভক্ত হয় ন পূৰা চুৰ আছে আকৌ এটা ৱাটাৰফলত আনি পেলাই গাড়ীখন ৰখালে এতিয়া আমি চাব যাম ওচৰলৈকে খুব ধুনীয়া হয় এয়া ছাইডৰ পৰা দেখাইছোঁ আপোনালোকক এতিয়া গৈ পেলাই একদম ওচৰৰ পৰা দেখাম সেইখিনিলৈ আহিলোঁ এতিয়া ভাবিছোঁ তললৈ নামি যাওঁ কিন্তু অলপ জাপ চাপ মাৰিব লাগিব বেলেগ উপায় নাই চাওক মানুহবিলাকে ফটো চটো উঠি আছে এতিয়া আমিও যাম তললৈ নামি ফটো উঠিবলৈ জোতাযোৰ খুলিব মন নাই গতিকে চাওঁ কেনেকুৱা কি হয় পিঘলে নীলম সা বেহতা হোৱা ইয়ে সমা नीली नीली सी खामोशियां न कहीं है जमीन न कहीं आसमान सरसराती हुई टहनियां पत्ती कह रही है कि बस एक तुम हो यहां सिर्फ मैं हूं मेरी सांसें हैं और मेरी धड़कनें ऐसी गहराइयां ऐसी तन्हाइयां और मैं सिर्फ मैं अपने होने पे मुझको यकीन आ गया মানে ফটো উঠাটো উঠে বেছি গুৰুত্ব দিয়ে কিন্তু জেগাখিনি চোৱা কমেই হৈ যায় পিছতে ঘৰটোৱে ভাবে যে আৰে জেগাখিনি চোৱাই নহ'ল দেখোন ফটোত চাই চাই ভাল পায় মোৰ কথা নাই বাৰু জেগাও চাইছোঁ ভিডিঅ' কৰিছোঁ আপোনালোককো দেখুৱাইছোঁ আৰু এইটো চাওক একদম তাৰ পৰা পানীটো বৈ আহিছে বঢ়িয়া মানে ফটো ছেশ্যন বহুত হ'ল এতিয়া আগুৱাব লাগিছোঁ আৰু এতিয়া যাম আমি
তালে এবাৰ যে দেখা পাইছে যে তালে যাম কিন্তু দুখৰ খবৰ আজি য'ত থাকিম বুলি ভাবিছিলোঁ তাত তেওঁলোকে প্ৰথমতে কৈ আছিল যে বৰফ পাম স্ন' পাম কিন্তু এতিয়া আকৌ শুনিলোঁ যে নাই বোলে আৰু মানে যিহেতু আমি এটা পেকেজত আহিছিলোঁ গতিকে আমাৰ লগত ভালেখিনি মানে বাঁহ হৈছে কি ক'ব আৰু মানে আগতে প্লেনিংটো বেলেগ কিবা আছিলে আমথাং দেখুৱাম কিবা কৰিম সেই হিচাপত পইচাটো ল'লে আৰু এতিয়া ক'লে যে আমথাং বন্ধ আছে গতিকে নাজানো গৈ চাওঁ কি হয় বাকী আগত বোলে কিবা ছাৰপ্ৰাইজ এটা আছে গতিকে নাজানো কেমেৰা চেমেৰা ৰেডি ৰাখিব দিছে পুৰা কেমেৰা ৰেডি কৰি ৰাখিছে এইফালে মানুহেও কেমেৰা ৰেডি কৰিছে পিছফালে কমলেও কৰিছে নাজানো কি হয় লাচুং পোৱাৰ আগে আগে আজি দিনটোৰ যিটো থাৰ্ড টুৰিষ্ট স্পট সেইটো আমি আহি পাইছোঁ কিন্তু চাওক হেমা ৱাটাৰফল যোনটো আপোনাৰ 275 মিটাৰ ওখ হয় বহুত বেছি ওখ হয় চাওক ইমান ওপৰৰ পৰা পানীটো আহি আছে আৰু ঠাণ্ডা দিনত আহিলে এইবোৰতো চাগে বৰফ পোৱা যায় কাৰণ চাওক এতিয়া আপোনাৰ এই সিটো চাইডে সেই পাহাৰবোৰত আমি অলপ বৰফ দেখা পাইছোঁ গতিকে ৰাতি গৈ হয়তো অলপ বৰফ দেখা পাম যদিহে আন্ধাৰ নহয় আৰু আন্ধাৰ হৈ গ'লে অহাকালি আপোনালোকক দেখুৱাম ভালকৈ গোটেইখিনি আকৌ এটা ষ্টপেজ একচুৱেলি আমাক ফ্ৰেছ হ'ব দিছে ইয়াতে গতিকে ভিতৰত যিবোৰ অভাৰ লিকুইড আছিল এইবোৰ বাহিৰ ওলাই ল'লোঁ আৰু আকৌ লিকুইড ভৰাই আছোঁ ভিতৰত এয়া গৰম গৰম লিকুইড ভিউটো চাওক না এবাৰ কি মজা আৰু ফাইনেলি আহি পেলাই ৰুমত চেক ইন কৰিলোঁ আৰু যিখিনি জেগাত আমাক ৰাখিছে এইখিনি বাহিৰত অলপ এনেকুৱা হয় কিন্তু কিবা এটা বেলেগ এক্সপেক্ট কৰি আহিছিলোঁ আৰু এইটো যিটো দেখিছে লাষ্ট এইখন একচুৱেলি এখন 5-star হোটেল হয় যিটো আমি লাষ্ট টাইম আহোঁতে 2017 বনাই আছিলোঁ আৰু এতিয়া চাগে কমপ্লিট হৈছে আৰু আমি লাষ্ট টাইম আহোঁতে তাৰে সন্মুখতে আমাক ৰাখিছিল যিখন হোটেল আছিল এবাৰ অলপ বেছি ওপৰলৈকে উঠি আহিলোঁ আৰু ভাবিছিলোঁ যে ইয়াতে আজি আহি পেলাই বৰফ চৰফ পাম কিন্তু নাই একচুৱেলি আপোনাৰ কমপ্লিটলি এইটো মানে হেৰিৰ ওপৰত ডিপেণ্ড কৰে ৱেডাৰৰ ওপৰত ডিপেণ্ড কৰে যদি ভাগ্য থাকে বৰফ পায় নাথাকিলে নাপায় একো নাই কিন্তু কাৰণ যিহেতু অহাকালি য'ত গৈ আছোঁ কটা বুলি জেগাটো তাতে তেওঁলোকে কোৱা মতেতো একদম 3-4 ফুট ওখলৈকে বৰফ আছে আৰু চবেই সেইকাৰণে বুট টুট লৈ আছে বৰফত পিন্ধিবৰ কাৰণে গতিকে সেইটোৱে আৰু এতিয়া আমাৰ সোনকালে ডিনাৰ চিনাৰ কৰিব লাগে আৰু তাৰপিছত সোনকালে শুব লাগে যিহেতু ৰাতিপুৱা কালি 5টা-6টাতে আমাক উঠি পেলাই যাব লাগিব বুলি কৈছে গতিকে ইমানে আছে হ'লে যে ভিডিঅ'টো যদি চাই পেলাই ভাল পালে কালি লাইক কৰিব শ্বেয়াৰ কৰক আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি পেলাই একদমেই নাপাহৰিব থেংক ইউ